Hello students, এইটো ভিডিঅ'ত আমি শিকিম বা আলোচনা কৰিম এক্সাৰসাইজ 8.4 question number 5 or 10 লাষ্ট question হয় question number 5 আমি প্ৰমাণ কৰিব লাগে যে 1 plus 10 square a by divided by 1 plus cot square a equals to 10 square a আৰু 1 minus 10 divided by 1 minus cot whole square এটুকু আমি 10 square a হয় বুলি প্ৰমাণ কৰিব লাগিব ঠিক আছে সো লেফট হ্যান্ড সাইড লো আমি 1 plus 10 square a তলত আছে 1 plus cot square a এতিয়া আমি জানো যে cot a equals to 1 by 10 a হয় ঠিক আছে স্কয়ার থাকিলে ইয়াতো স্কয়ার হ'ব ডিফারেন্স ইমানে আছে ইয়াত ওপৰত 1 plus 10 square a আছে তলত কি কৰিম আমি cot square a 1 by 10 square a লিখিম ঠিক আছে এতিয়া ইয়াত লখা গললো আমি 10 square a সো এই 10 টো আমি এই 1 ৰ লগত পূৰণ কৰিম সো কি হ'ব ইয়াত 10 square a plus 1 আৰু ওপৰত আছিল 1 plus 10 square a ঠিক আছে এতিয়া যদি a ডিভাইড কৰে b by c ঠিক আছে তেনেহলে আমি লিখিব পাৰো যে a পূৰণ a b by c টুক মই কি লিখিম c by b ঠিক আছে এই ঠিক একে ধৰণে ইয়াত আছে কি 1 plus 10 square a ওকে সো ইয়াত আমি কি লিখিম তলত যেটো 10 square a plus 1 by 10 square a এটো কি লিখিম ওপৰত যাব 10 square a আৰু তলত আহিব 10 square a plus 1 ঠিক আছে এই দুটা একে হয় গতিকে ক্যান্সেল কৰিম থাকিব কি 10 square a ঠিক আছে এটো কৰা দুটো পদ্ধতি আছে এটো এটা পদ্ধতি হয় আৰু এটা পদ্ধতি কি হ'ব ইয়াত লিখি দিম ইয়াতে কৰি দিম or next line up কৰিব পাৰে ঠিক আছে এটো or 1 plus 10 square a মানে কি হয় sec square a ঠিক আছে আৰু 1 plus cot square a মানে কি হয় cosec square a ঠিক আছে sec a মানে কি হয় sec a মানে 1 by cos a হয় হে একে ধৰণে cosec a মানে কি হ'ব 1 by sin a খালি স্কয়ার স্কয়ার আছে সো ইয়াত আমি কি লিখিম 1 by cos square a আৰু তলৰটোত আমি লিখিম 1 by sin square a ঠিক আছে এতিয়া এটো cos square a আৰু এটো পূৰণ হলে কি হ'ব 1 by sin square a টো ওপৰত গুছি যায় sin square a by 1 হ'ব তো 1 নি লিখিলো হ'ব ঠিক আছে এতিয়া ultimately আহি গল sin square a by cos square a এটা sin by cos মানে কি হয় sin a by cos a tan a হয় ঠিক আছে আর যদি স্কয়ার থাকে তেনে স্কয়ার আহিব ইয়াত স্কয়ার আছে সো এটো কি হ'ব tan square a সো এনেকে কৰিলো হ'ব ঠিক আছে আৰু কি আছে এটা কৰাৰ পাছত আৰু লিখিব আৰু কি আছিল 1 minus cot 1 minus tan a by 1 minus cot a এটো বেলেগ কালার লো 1 minus tan a by 1 minus cot a উপৰত হোল স্কয়ার ঠিক আছে একে হয় একো চেঞ্জেস নাই ইমান একটা 1 minus tan a এতিয়া এই 1 minus cot a টুক মই কি কৰিম চেঞ্জ কৰিম 1 minus 1 by tan a ঠিক আছে এতিয়া এটো এক্সট্রা লাইন দি দিলো 1 minus 10 a আছে উপৰত তলত লখা গলম আমি 10 a আৰু এই 10 a টো 1 ৰ লগত পূৰণ কৰিলে কি হ'ব 10 a minus 1 ঠিক আছে উপৰত স্কয়াৰ আছে লিখিব পাৰি গল স্কয়াৰ আছে ওকে এতিয়া 1 minus 10 a
1 minus 10a ওপৰত স্কয়াৰ আছে ওকে পূৰণ এটো ওপৰত গলে কি হ'ব 10a by 10a minus 1 হ'ব ঠিক আছে এনেকে ওপৰত স্কয়াৰ ইয়াত কি আছে 1 minus 10 ইয়াত কি আছে 10a minus 1 so মই অলৰেডি আগৰ কেইটামান ভিডিও শিকাইছো a minus b যদি দিয়া থাকে a minus b মই লিখিব পাৰো minus b by a বাইৰত এটা মাইনাস দিব লাগে এই ধৰণে ইয়াত আছে 10a minus 1 so 10a minus 1 দিয়া আছে তো ইয়াক মই লিখিব পাৰো minus 1 minus 10a লিখিব পাৰো ঠিক আছে so একে ধৰণে ইয়াক চেঞ্জ কৰিব পাৰি এটো 1 minus 10a ওপৰটো চেঞ্জ কৰিব পাৰি ঠিক আছে আৰু ওপৰত 10a ইয়াক মই কি লিখিম minus 1 minus 10a লিখিম ওকে এটো ক্যান্সেল যাব মাইনাস কি থাকিব minus 10a থাকিব আৰু ওপৰত আছে স্কয়াৰ ঠিক আছে যি কোনো সংখ্যক -1 ধৰিলো ওপৰত স্কয়াৰ এটো যদি যুগ্ম সংখ্যা থাকে তেনেহলে মাইনাস চিহ্নটো কি হৈ যায় নাহে ঠিক আছে যুগ্ম সংখ্যা থাকিলে কি হ'ব দুবাৰ -1 পূৰণ -1 মাইনাসে মাইনাসে প্লাস হৈ যায় না ঠিক একে ধৰণে ইয়াত কি আছে 2 আছে যুগ্ম সংখ্যা হয় এই -2 এখানে নাহে আহিব কি 10 স্কয়াৰ a সো এটো আমাৰ প্ৰমাণ হৈ গল দুটাই 10 স্কয়াৰ a আহিছে আৰু দুটাই রাইট হ্যান্ড সাইডৰ লগত প্ৰমাণ হল ঠিক আছে সো এটো অংক শেষ হল যদি কিবা ডাউট থাকে ডাউনত তলত কমেন্ট কৰিবা আৰু ভিডিওটো যদি ভাল লাগিলে লাইক কৰিবা আৰু শেয়াৰ কৰিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবা থ্যাংক ইউ সো মাচ ওয়ান্স अगेन